প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত বিটিচি চৰকাৰখন আঢ়ৈটা বছৰ হ'ল আৰু চৰকাৰ হিচাপে আঢ়ৈটা বছৰ এটা অভিজ্ঞতা হৈ গ'ল, দল হিচাপেও আমি আঢ়ৈটা বছৰ এটা অভিজ্ঞতা হৈ গ'ল। তো চৰকাৰী হিচাপে আমাৰ বিচিডিচি যিটো তৃণমূল পৰ্যায়ৰ এটা অংগ হয় আৰু দল হিচাপে আমাৰ প্ৰাইমাৰী UPPL আমাৰ তৃণমূল পৰ্যায়ৰ এটা অংগ হয়। তো পাৰ্টি হিচাপে প্ৰাইমাৰী কমিটি আৰু চৰকাৰী হিচাপে BCDC লেভেলত আমাৰ চৰকাৰৰ আঢ়ৈটা বছৰৰ যিটো অভিজ্ঞতা ইয়াৰ ওপৰত আমি দলীয় কৰ্মকৰ্তাৰ লগত আলোচনা আমি বৈঠক বহিছোঁ আৰু ঘৰে ঘৰে আমাৰ দলীয় কৰ্মকৰ্তাসকলৰ ঘৰত গৈ আমাৰ সুখ দুখ আমাৰ এটা ঘৰুৱা এটা আলোচনা আমি কৰিলোঁ আঢ়ৈটা বছৰ আমাৰ অভিজ্ঞতাৰ ওপৰত। তো ইয়াত যিটো দেখা গ'ল যে BCDC লেভেলত যিটো উন্নয়নমূলক কাম কৰা হ'ল যথেষ্ট ভাল এটা পৰিৱেশ চলি আছে। বিশেষকৈ আমাৰ দুখীয়া মানুহৰ যিটো PMGY ঘৰ দিয়া ক্ষেত্ৰত BPF-ৰ দিনত 15টা বছৰত ক'ৰবাত 10টা ক'ৰবাত 12টা ক'ৰবাত 30টা আছে, কিন্তু আমাৰ UPPL নেতৃত্বৰ যিটো চৰকাৰ চলি আছে আজিৰ তাৰিখত আমি ক'ব পাৰোঁ যে প্ৰতিটা BCDC লেভেলত আমাৰ ঘৰৰ হিচাপটো ক'ৰবাত 1000টা ক'ৰবাত 500টা ক'ৰবাত 300টা এনেকৈ ঘৰবিলাক আহিছে, ধুনীয়াকৈ বনাই আছে, চিষ্টেমেটিকভাৱে বনাই আছে, দুখীয়া মানুহৰ এটা ঘৰ পাবলৈ সক্ষম হৈছে। তো পৰিৱৰ্তন সেইটোৱে আমি দেখিবলৈ পাইছোঁ আৰু আমাৰ দলীয় কৰ্মকৰ্তাসকলৰ মাজত যেনেকুৱা BCDC লেভেলত যি ধৰণে কামটো কৰি আছে উৎসাহিতভাৱে তেওঁলোকে কামটো কৰি আছে আৰু মই ভাবোঁ আমাৰ যিটো পৰিৱৰ্তন যিটো আমি শ্লোগান দিয়াইছিলোঁ সঁচা অৰ্থত এতিয়া পৰিৱৰ্তনৰ ৰূপ ল'বলৈ আৰম্ভ কৰোঁ। BTC নিৰ্বাচনত BPF 17টা জিকিছিলে, আমি UPPL 12টা জিকিছিলোঁ, কিন্তু সেই সময়তে BPF 17টা জিকিও তেওঁলোকে চৰকাৰ গঠন কৰিব পৰা নাই, আমি 12টা জিকিও চৰকাৰ আমি গঠন কৰিছোঁ। তো অৰ্থটো কি যে আজিৰ তাৰিখত BPF-ৰ হাতত 11জন মাত্ৰ MCLA আছে, চবটো পলাই গ'ল। তো অনাগত দিনত BPF-ৰ অৱস্থা কি সেইটো চব ৰাইজে গম পায়। তো কোনো পদ্ধে BPF যে আকৌ ঘূৰি নাহে এই কথাটো চব ৰাইজে গম পায়, আমিও গম পাওঁ। তো অনাগত দিনত এটা সুশাসন ইয়াত প্ৰতিষ্ঠা হ'ব, আজি প্ৰতিষ্ঠা হ'ব বুলি গৈ আছে। আমি UPPL BJP লগ লাগি পেলাই BTC চৰকাৰখন ধুনীয়াকৈ চলাই আছে। তো আগন্তুক দিনত সু যিটো ব্যৱস্থা, সু যিটো মানে এডমিনিষ্ট্ৰেশ্যন সেইটো ধুনীয়াকৈ হৈ উঠিব আৰু মই ভাবোঁ আগন্তুক লোকসভা নিৰ্বাচনত আমি মিত্ৰ দলে ইয়াৰ আমি একেলগে অৱতীৰ্ণ হ'ম আৰু আমি UPPL হিচাপে স্পেচিয়েলি আমাৰ BTR অঞ্চলখন যিটো দায়বদ্ধতাৰে কাম কৰিবলৈ আমি যত্ন কৰিছোঁ। তো 2024ৰ কাৰণে কোকৰাঝাৰ লোকসভা সমষ্টি, মংগল কি কয় আমাৰ ওদালগুৰি যিটো সমষ্টি আৰু বাকী অসমৰ যিকেইখন আমাৰ সমষ্টি আছে ইয়াত আমাৰ মিত্ৰ দলৰ মাজত আলোচনা কৰি পেলাই কোনটো দল ক'ত মানে আমাৰ কেণ্ডিডেট আমি পক্ষে কৰিম এই কথাটো স্পষ্টভাৱে আমি সিদ্ধান্ত ল'ম আৰু সেই সিদ্ধান্ত মৰ্মে আমি নিশ্চয় কোকৰাঝাৰটো আমি জিকি যাওঁ আৰু ওদালগুৰিটো আমি জিকি যাওঁ।